নমস্কাৰ পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ আপোনালোকক কৈছিলো মই টাইপিং টেষ্টৰ ওপৰত এটা ভিডিঅ' বনাম আৰু অসম পুলিচে কণ্ডাক্ট কৰা যি ফাইনেন্স ট্ৰিবিউনেলৰ পৰীক্ষা আছিল লিখিত পৰীক্ষা ইতিমধ্যে আপোনালোকে দিছে তাৰ পাছত আপোনালোকৰ কম্পিউটাৰ টেষ্টৰ এটা পৰীক্ষা হ'ব কম্পিউটাৰ টাইপিং টেষ্টৰ পৰীক্ষা হ'ব এটো দেখিছে আপোনালোক 20 মাৰ্কস থাকিব আৰু 10 মিনিটৰ সময় থাকিব ইয়াৰ কাৰণে আপোনালোকে কেনেকৈ প্ৰিপাৰেচন কৰিব আপোনালোকে অনলাইনৰ জৰিয়তে তাৰপতে মই ভিডিঅটো বনাইছো অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅটো হেকলৈকে চাব হেকলৈকে নাচালে আপোনালোকে ভিডিঅটো গম নাপাব আৰু এখিনতে আপোনালোক প্ৰথমতে আপোনালোক এটা অনুৰোধ জনাইছো আপোনালোকে যদি পোন প্ৰথমবাৰ কাৰণে মোৰ চেনেলটো চাইছে তেতিয়া অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব যেটো বেল আইকন দবাৰ পাছত আপোনালোকে মোৰ ভিডিঅ'সমূহ পুনে চাব পাৰিব গতিকে আহক আমি প্ৰথমতে ৱেবছাইটটো লৈ যাওঁ যেটো ৱেবছাইটৰ মাধ্যমে আপোনালোকে অনলাইন টাইপিং টেষ্টৰ কাৰণে প্ৰেক্টিছ কৰিব পাৰিব আপোনালোকে প্ৰথমতে এইটো ৱেবছাইটত যাব লাগিব speedtypingonline.com এটো ৱেবছাইটত যোৱাৰ পাছতে আপোনালোকে দেখিছে ইয়াত টাইপিং টেষ্ট বুলি আছে টাইপিং টেষ্টত যাব তাৰ পাছতে এইখিনি আপোনালোকে একো কৰিব নালাগে যদি কৰিব বিচাৰে কৰিব পাৰে এটো ৰেন্ডম সিলেক্ট আপোনালোকে এইখিনি সিলেক্ট কৰিব পাৰে যিকোনো আপোনালোকে নিজৰ সুবিধা অনুসৰি আপোনালোকে টাইপ কৰিব পাৰে আপোনালোকৰ পৰীক্ষাত কেনেকুৱা ধৰণৰ দিয়ে কোনো ক'ব নোৱাৰি তেওঁলোকে সিলেক্ট কৰি দিয়া আপোনালোকে খালি টাইপিং কৰিব লাগিব তাৰপিছত অল টেক্সট আছে এটো বুক সামাৰাইজ বুক আপোনালোকে যি বিচাৰে হেতু কৰি ল'ব পাৰে কিন্তু আপোনালোকৰ টাইপিং টেষ্টত যেতিয়া টেষ্ট হ'ব তেতিয়া তেওঁলোকে অটোমেটিক সিলেক্ট কৰি দিব তাৰ পাছত আমাৰ সময়টো হয়তো আপোনালোকে গম পাই 10 মিনিট সময় থাকিব 20 মাৰ্কস থাকিব আৰু প্ৰতিটো শুদ্ধ উত্তৰ বাবদ 0.1 কে আপোনালোকৰ নম্বৰ থাকিব 200টা ওৱৰ্ডৰ আপোনালোকৰ টেষ্ট হ'ব গতিকে মই ইয়াত আপোনালোকক খুব কম সময়ৰ ভিতৰতে কৰি দেখুৱাম মই আপোনালোকৰ বেছি সময় নলওঁ 3 মিনিট সময় লৈছো 3 মিনিট মই টাইপিং কৰি দেখুৱাম মোৰ প্ৰেক্টিছ নাই তেনেকৈ আপোনালোকক এনে ডেমো হিচাপে মই দেখুৱাইছো বহুত ভুল হ'ব পাৰে আৰু মই ল্যাপটপত কৰিছো ডেস্কটপত কৰিলে বেছি সুবিধা হয় আপোনালোকৰ ডেস্কটপ কিবোৰ্ড দিব আপোনালোকে তাত কৰিব ল্যাপটপত অকমান অসুবিধা হয় টাইপিং কৰোতে তাৰপিছত ইয়াত দেখিব আপোনালোকৰ টাইমিংটো আপোনালোকে যেতিয়া অটো মাৰিব ইয়াত ষ্টাৰ্ট কৰিব তেতিয়া আপোনালোকৰ টাইমিং ষ্টাৰ্ট হৈ যাব তাৰপিছত স্পীডটো ইয়াত দেখুৱাব তাৰপিছত একুৰেসি দেখুৱাব আপোনালোকে একুৰেসিটো ভালকে থব লাগিব অৰ্থাৎ আপোনালোকৰ শুদ্ধ হ'ব লাগিব আৰু আপোনালোকে যে ৰেড চিন দেখুৱাই যাব আপোনালোকে হেতু আপোনালোকৰ ভুল হিচাপে হ'ব আপোনালোকে কোনো কাৰেকচন কৰিব নোৱাৰে বেকস্পেস ইয়াত ইউজ কৰিব নোৱাৰিব গতিকে আপোনালোকে এনেকৈ আপোনালোকে নিজে প্ৰেক্টিছ কৰিব যাৰ কম্পিউটাৰ আছে ঘৰতে আপোনালোকে প্ৰেক্টিছ কৰিব পৰীক্ষাৰ কাৰণে আৰু যাৰ নাই আপোনালোকে কেফেত গৈ আপোনালোকে 2-3 দিন প্ৰেক্টিছ কৰিলে আপোনালোকৰ বহুতো ইমপ্ৰুভ হ'ব গতিকে মই আহকজন আপোনালোকক দেখুৱাই দিছো প্ৰথম পৰা কিমান দূৰ পাৰো চাও গতিকে ষ্টাৰ্ট কৰিছো মই আপোনালোকে চাব খুব সাৱধানে মাৰিব এটা ভুল হলে আপোনালোকৰ বহুত অসুবিধা হ'ব Sorry.
সকলোকে চাই থাকিব নহলে একো বুজি নাপাব মই আপোনালোকক বুজাই দিম Sorry. বেছি সময় নাই হৈ গ'ল ষ্টাৰ্ট মোৰ 32 পাৰ মিনিট আহিছে 99.2 একুৰেসি আহিছে গতি আপোনালোকে নিজে নিজে আপোনালোকে প্ৰেক্টিস কৰিব 32 আপোনালোক মিনিমাম আপোনালোকৰ 25 আহিব লাগিব 25 হলে আপোনালোকে সিলেক্ট হ'ব অনুমান কৰিছো মই যেটো হিচাপত আগতে হয় গতি আপোনালোকে নিজে নিজে ট্ৰাই কৰি প্ৰেক্টিস কৰিব যিমান প্ৰেক্টিস কৰিব আপোনালোকৰ হিমান আহি যাব আপোনালোকে কিবোৰ্ডত প্ৰেক্টিস কৰিলে বেছি সুবিধা হ'ব এটো আপোনালোকে চাব এনসাৰ এটো আপোনালোকৰ যি ৰিজাল্ট হয় কাৰেক্ট এন্ট্ৰিজ 496 ইনকাৰেক্ট এন্ট্ৰিজ 4টা ভুল হৈছে মোৰ ফিস মিক্সতে এটা হোৱা নাই টোটাল এন্ট্ৰি 500 ইয়াত 93টা ওয়ার্ড ইয়াত কভার কৰিছে আপোনালোকৰ হয়তো গম পাই 200টা ওয়ার্ড দিব আপোনালোকৰ টোটাল টাইম 3 মিনিট সময় দিছিলো মই গতিকে এইখিনি হয় ইয়াত আপোনালোকৰ ফাস্টেষ্ট সার্চ স্লো সার্চ এইখিনি সকলো দেখুৱাই দিছে আপোনালোকে চাই ল'ব পাৰিব ইয়াত 53 ওয়ার্ড পাৰ মিনিট এটো গৈছে গতিকে বন্ধুসকল মই ইমানখিনি কথা জনাব বিচাৰিছো আপোনালোকে যদি কিবা বুজি নাপায় মোক কমেন্ট কৰি জনাব আৰু আপোনালোকে প্ৰথম ট্ৰাই কৰক যদি নোৱাৰে কিবা অসুবিধা হয় আপোনালোকে কিছুমান ফৰ্মুলা আছে সেই ফৰ্মুলাখিনি মই আপোনালোকক জনাই দিম আপোনালোকে কমেন্ট কৰিব যিমান পাৰে ভিডিওটো শেয়াৰ কৰিব আপোনালোকে যদি লাইক 200টা মান দিয়ে তেতিয়া হলে মই বনাবৰ কাৰণে মই উৎসাহ পাম গতিকে আপোনালোকে লাইক নকৰে ভিডিওসমূহ চাই থয় যদি লাইক কৰে তেতিয়া হলে মই উৎসাহ পাম আপোনালোকক জনাবৰ কাৰণে বনাবৰ কাৰণে গতিকে আপোনালোকে যিমান পাৰে ভিডিওটো লাইক কৰি দিব ভাল পালে লাইক কৰিব বেয়া পালে আপোনালোকে লাইক কৰিব নালাগে বাৰু তাৰপিছত লগৰ বন্ধুসকলক জনাবৰ কাৰণে ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব গতিকে বন্ধুসকল আজিলৈ ইমানেই ধন্যবাদ